এটা তেওঁলোক বেচিকেলি এইবিলাক স্নেচিং বা স্নেচিং কাৰ্যত জড়িত মানুহ, ডকাইতি ইত্যাদি জড়িত লোক ক্ৰিমিনেল হয়। আৰু এই কেছটোত আমি তেওঁলোকে এটা স্নেচিং কাণ্ড কৰিছিলে য'ত পইচা কাঢ়ি লৈ গৈছিলে। তেওঁলোকক আমি ইতিমধ্যে 10 লোক গেংটোৰ ধৰিছোঁ। ইয়াৰে এজনক আমি বিহাৰৰ পৰা পাৰ্টি পঠিয়াইছিলোঁ, আমাৰ পুলিচ গৈছিল বিহাৰৰ পৰা এৰেষ্ট কৰি আনিছে। আৰু তেওঁলোকৰ সোধপোছ কৰি তদন্ত কৰি আমি কিছু নগদ ধন জব্দ কৰিছোঁ আৰু এটা পিষ্টলো আমি ৰিকভাৰ কৰিছোঁ। তেওঁলোকক আমি ইতিমধ্যে এৰেষ্ট কৰি আমি পুলিচ কাষ্টডিত লৈছোঁ। তেওঁলোকৰ জেৰা চলি আছে আৰু তেওঁ যদি অন্য কোনো কেছত জড়িত হয় সেইটো আমি তদন্তত উলিয়াম আৰু সেই কেছতো তেওঁলোকৰ বিৰুদ্ধে আমি একশ্যন ল'ম। হয়, এটা আমি পিষ্টল পাইছোঁ তেওঁলোকৰ পৰা, সেইটো আমি জব্দ কৰিছোঁ। যোৱা 31 ডিচেম্বৰত, 31 ডিচেম্বৰৰ দিনৰ দুপৰীয়া প্ৰায় 2টামান বজাত আমাৰ এই থানাৰ বেকচাইডৰ যিটো গলি আছে, আমাৰ ভেটাপাৰা বেলতলা সংযোগী ৰাস্তাটোৰ পৰা বাইলেন নম্বৰ 4ৰ এটা অফিচ আছে, তাত মিন্ত্ৰাৰ এটা অফিচ আছে, এই যে অনলাইনত যিবিলাক শ্বপিং কৰে, এই শ্বপিং কৰা অফিচতে এটা ইঞ্চিডেণ্ট হৈছিলে। তেওঁৰ যিটো কালেক্টৰ চি এম এছ কোম্পানী এটা, তেওঁলোকৰ ব্যৱসায়িকৰ লেনদেনৰ পইচাখিনি নি তেওঁলোকে বেংকত জমা দিয়ে। নয়নমণি দাস নামৰ এজন ল'ৰাই এই বস্তুখিনি কালেক্ট কৰিব আহোঁতে দিনৰ 2টা বজাত কেইজনমান দুৰ্বৃত্তই মটৰচাইকেলেৰে আগুৰি ধৰি তেওঁৰ বেগখন কাঢ়ি নিছিল। আৰু বেগটোত তেওঁলোকে ৰিপৰ্ট কৰা মতে, তেওঁলোকৰ ছিনিয়ৰ মেনেজাৰে এটা কেছ দিছিলে পিছত, ৰিপৰ্ট কৰা মতে 20 লাখৰো অধিক, মানে মোটামুটি 21 লাখে হ'ব, 11,000মান কম টকা কাঢ়ি লৈ যোৱা বুলি আমাক এটা কেছ দিছিলে। লগে লগে আমি কেছটো ৰেজিষ্টাৰ কৰি ঘটনাস্থলী পৰিদৰ্শন কৰিলোঁ। কৰি পেলাই আমি সন্দেহ কৰিলোঁ আৰু লগে লগে ওচৰে পাঁজৰে থকা চিচি কেমেৰাবিলাক আমি ভেৰিফাই কৰিলোঁ। চিচি কেমেৰাত ঠিক দিনৰ 1টামান বজাত সেই ঘটনাস্থলীৰ ওচৰে পাঁজৰে থকা চিচি কেমেৰাত আমি ঠিক 1টামানৰ পৰা কেইজনমান ল'ৰাই মটৰচাইকেলেৰে ঘূৰি ফুৰা আমি দেখা পালোঁ। তাৰে এখন মটৰচাইকেল আমি চিনাক্ত কৰিলোঁ আৰু দুজন ল'ৰাই তাত উঠি পেলাই সিহঁতে দৌৰি গৈ পেলাই এটেক কৰা বস্তুটো আমি গম পালোঁ। আৰু সেইটোৱে আমাৰ প্ৰথম ক্লু হ'ল। ক্লু পাই পেলাই আমি কৰিলোঁ, তাৰপিছত বিভিন্ন দিশ আমি চালি জাৰি চাই দেখা গ'ল যে এই অফিচটোৰে যিজন হৰ্তাকৰ্তা তেওঁ ইনভল্ভ থকা যেন পালোঁ আমি। কাৰণ তেওঁৰ নাম হ'ল সঞ্জীৱ সিং। সঞ্জীৱ সিঙকে আমি সন্দেহ কৰিলোঁ। সঞ্জীৱ সিঙক আমি আনিলোঁ লগে লগেই, ঘটনাস্থলীৰ পৰাই লগে লগে আনিলোঁ। কিন্তু তেওঁক বহুত ধৰণে সোধপোছ কৰা হ'ল, তেওঁৰ ভিডিঅ' ফুটেজো আমি চোৱা হ'ল। তেওঁ ঘটনাস্থলী হোৱাৰ লগে লগে তেওঁ সেই খেদি মটৰচাইকেল লৈ সেইকেইটা খেদা দেখা পালোঁ আমি তেওঁলোকৰ অফিচত থকা চি চি কেমেৰাত। তথাপিতো আমাৰ সন্দেহ হ'ল, কাৰণ সেই বস্তুটো যে পইচাখিনি যে আনিব, কোনে আনিব, কেনেকৈ আনিব, সেই কথাটো অলপ লিক কৰিছিলে তেওঁৱেই লিক কৰিব লাগিব, কাৰণ তেওঁৱেই জানে। গতিকে তেওঁকে আমি বেছি সন্দেহৰ আৱৰ্তত ৰাখিলোঁ। পিছত দেখিলোঁ সেই অঞ্চলৰ কোন আছিল বেলেগ, আমি অন্ততঃ দূৰৰো তাক কোনোবা পিছা কৰিছিল নেকি, সেইবিলাকো আমি পৰ্যবেক্ষণ কৰিলোঁ। গেংটোৰ ট'টেল এই ক্ৰাইমটো কৰোঁতে সিহঁতে কোৱা মতে, আছামীবিলাকে কোৱা মতে 10 কৰিছিলে, কিন্তু ইয়াৰ ভিতৰত সিহঁতে এটা পিষ্টল ব্যৱহাৰ কৰিছিলে। ক্ৰাইমটো কৰোঁতে এটা পিষ্টল ব্যৱহাৰ কৰিছিলে আৰু সেই পিষ্টলটো যিজন সঞ্জীৱ সিং তেওঁৰ ভায়েকৰ পৰা আমি ৰিকভাৰী কৰিলোঁ। এই আমাৰ এইফালে বিল, দীপৰ বিলৰ এখন জংঘলৰ ওচৰত সেইটো লুকাই পেলাই দিছিলে তাতে, আৰু সেইটো তাক লৈ গৈ আমি সি দেখুৱাই দিয়া মতে পিষ্টলটো ৰিকভাৰী কৰিলোঁ। আৰু সিহঁতক, তেওঁক আৰু সঞ্জীৱ সিঙৰ ঘৈণীয়েকক সোধপোছ কৰি সঞ্জীৱ সিঙৰ ঘৈণীয়েকৰ পৰা 2,39,000 টকা ৰিকভাৰী কৰিলোঁ। তাৰপিছত এই গোটেই গেংটোৰ পম খেদি আমি মোবাইলত যোগাযোগ কৰি এতিয়ালৈকে আমি ট'টেল 10 গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ।